আৰু গাইছ এতিয়া আমিও গৈছো একদম ৰাইডৰ এফালে আছে সপোন সবে গৈছো চাইডে মানে আমি ৰাইডটো গুৱাহাটী লাগে এই ৰাস্তা কৈছো বন্ধ কৰ আৰু আমি ৰাইড কৰি আছো আপটো নলবাৰী লৈকে যাম ৰাহুলৰ চেনেলটো চাব আপোনালোকে Welcome back to another video and মই এটা গৈছো আপোনালোকে বহুত শ্রীপা দেবাশিস ভিডিও এন্ড লগতে সপুন ব্লগ তেওঁলোকে অল আপাৰ্চন সাইকেল ৰাইড কৰিছিলে খদিয়ালৈকে গৈছিলে আজিৰ কথা নিউ ৰাইড কৰিছে নগাঁও নলবাৰী গুৱাহাটী যাব সাইকেল লৈ তেওঁলোকে আহি আছে এতিয়া লগ কৰিম তো আহি আছে তেওঁলোকে আপোনালোকে এবাৰ দেখাই আনো মানে লগ কৰি আহোঁ তো ব্লগ দেৰ এতিয়া ওলালো যাবলৈ দুচাইৰে আৰু ৰাস্তা চাইছে না একদম পূৰা খালী হৈছে মানে এই আজি এতিয়া ঠাণ্ডা দিন একদম মানুহ নোলায় ৰাতিপুৱা ৰাতিপুৱা একদম চাইৰে তো গাইছ তো এটা গৈছো একদম আহি পালো আৰু বেছি দূৰ নাই তো চাই দেখাও হাইৱে এটা গৈছো আৰু দোস্ত আই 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 পালোহি হাইৱে চাই দেখাও তো গাইছ তো এটা সপোনত আহিলে আৰু এটা এফালে আহি আছে তাহাঁতক লক কৰি তো চাই দেখাও এফালে সপোনত আহি গ'ল একদম এতিয়া তাহাঁতক লক কৰি মিলে চাই দেখাও আগে আগে গৈ আছে আগত লক কৰিম ইয়াত বহুত বেছি ট্ৰেফিক আছে তো চাই দেখাও ভাল লাগিল লগ পাই ৰাতিপুৱা আহিলে আৰু ৰাহুল বহুত দিনৰ পৰা চিনাকি আছিলে ৰাহুলৰ চেনেলটো চাব আমিও ৰাইড কৰি আছো আপটো নলবাৰীলৈকে যাম ৰাহুলৰ চেনেলটো চাব আপোনালোকে মৰম দিব ভালপোৱা দিব সকলোৱে যাতে আগবাঢ়ি যায় আমাৰো চেনেল আছে আমাৰো চাব ভিডিঅ'বিলাক এনেদৰে সকলোকে আগবাঢ়ি যোৱাত সহায় কৰিব তো ভাল লাগিল থেংক ইউ বেষ্ট অফ লাক আমাৰ চাইকেল এফালে দেৱাশিষৰো চাইকেল আছে আহিছে চাই থাকক এফালে আছে দেৱাশিষৰ চাইকেল ওলালে যাবলে আৰু নগাঁও যাব আৰু তো আজি কিন্তু ইমানে চেনেলটো দিবলৈ আপুনি ছাবস্ক্রাইব কৰিব আপোনালোককো দেখালোঁ দেৱাশিষ চিনাকি কৰি দিলোঁ তো আজিলৈ মানে তিনিটা বাই বাই